জুনমনি রাভার দরে এই দুর্ঘটনাত করুণ মৃত্যু অর্চনা দেবীর। সোনাপুরত টহল দিবলৈ গৈ দুর্ঘটনাত মৃত্যু এসআই অর্চনার। ১৩ দিনে জিএমসিএইচৰ বিছনাত যুঁজি যুঁজি হাড় বানিলে অর্চনাই। গুৱাহাটীৰ সমীপতে দুটা সপ্তাহ পূৰ্বে সংঘটিত হোৱা এই ভয়ংকৰ পথ দুৰ্ঘটনাই কাঢ়ি নিলে অসম আৰক্ষীৰ এইগৰাকী উপ পৰিদৰ্শকক। নিশাৰ কৰ্তব্যৰ মাজতে ঘটি গৈছিল সেই শিহৰণকাৰী পথ দুৰ্ঘটনাটো। সোনাপুৰৰ ক্ষেত্ৰত এইখন ৰৈ থকা ট্ৰাকত খুন্দা মাৰিছিল অসম আৰক্ষীৰ বিশেষ শাখাৰ এই পেট্ৰলিং বাহনখনে। সেই নিশা ভঙাগড় আৰক্ষী থানাৰ পৰা সোনাপুৰলৈ ওলাই গৈছিল আৰক্ষীৰ বাহনখন। উপ পৰিদৰ্শক অৰ্চনা দেৱীসহ আৰক্ষীৰ গাড়ীখনত আছিল দুজন কনিষ্টবল, এগৰাকী হাবিলদাৰ। ৰাষ্ট্ৰীয় ঘাইপথেৰে গৈ থকা বাহনখনৰ চালকৰ অসাৱধানতাৰ বাবে যাত্ৰাপথত ঘটিছিল চাঞ্চল্যকৰ দুৰ্ঘটনাটো। কৰ্তব্যৰত সেই নিশাই দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত এছআই অৰ্চনা দেৱীসহ দুই কনিষ্টবল, হাবিলদাৰ, চালক ভৰ্তি হৈছিল জিএমচিএইচত। পিছলৈ অধিক স্বাস্থ্যৰ অৱনতি হোৱা অৰ্চনাক ভৰ্তি কৰোৱা হৈছিল আইচিইউৰ বিচনাত। যেন মৃত্যু ৰৈ আছিল, ১৩ দিন পিছত আহিল মহিলা আৰক্ষী বিষয়াগৰাকীৰ মৃত্যুৰ খবৰ। দুটা বছৰ পূৰ্বে অসম আৰক্ষীত উপ পৰিদৰ্শক হিচাপে নিযুক্ত হৈয়ে গুৱাহাটীৰ এইখন ভঙাগড় আৰক্ষী থানাত কৰ্তব্য পালন কৰি গৈছিল অৰ্চনাই। কটন বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল মেধা অৰ্চনাই। ২০২২ বৰ্ষত মেঘালয়ৰ নেপাত আৰক্ষীৰ এছআইৰ প্ৰশিক্ষণ লৈছিল অৰ্চনাই। ২৭ বছৰীয়া অৰ্চনাৰ মৃত্যুত আজি শোকৰ ছাপ পৰিছে অসম আৰক্ষীত। মঙলদৈৰ চিপাঝাৰৰ ঘৰখনতো বৈছে কান্দোনৰ ৰোল। সোমবাৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ বৰ্গতে ৰখা হৈছে অৰ্চনাৰ নশ্বৰ দেহ। অসম আৰক্ষীয়ে প্ৰয়াত এছআই অৰ্চনা দেৱীক জনালে শেষ শ্ৰদ্ধাঞ্জলি। উঠি অহা এগৰাকী কম বয়সীয়া অসম আৰক্ষীৰ উপ পৰিদৰ্শকৰ কৰ্তব্যৰ অৱস্থাত অকাল মৃত্যু। এনে আকস্মিক দুৰ্ঘটনাত অৰ্চনাৰ মৃত্যু মানি ল'ব পৰা নাই বহুজনে। গুৱাহাটীৰ পৰা দীপাংক দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।